হিৰাম জিকালে শিৱৰ কোপে কাম গৈল মৰি তই খানিয়ে ৰতি কয় সুৰে নীলাহৰি অসংখ্যাত মায়াক জানন্তৰ তৃণাৰী অসুৰক মুহিয়া থা কন্ত মায়া কৰি আপোন সদৃশ সজি দেন্ত মায়া নাৰী তাকে ৰতি বুলি দুষ্টে থাকে ক্ৰিয়া কৰি মহাসতী ৰতিৰ যেন দিনে যুগ যাই স্বামী উপজীৱ জানি আছে বাট চাই ৰাম ৰাম হাকাম বুলন্ত চকুৰ পৰে লৈ অসুৰৰ গৃহতয় আচন্তে দুখ পাই অনন্তৰে কামদেৱ ভৈলায়ুতপতি শুনিলে কয় অসুৰ পৰম কুৰমতি মোৰ প্ৰাণ বৈৰী কাম উপজিল বুলি চুটতে মাৰো হুৱাক দেখি গৈল জ্বলি ইৰাম কামৰূপী মায়া জানে অসুৰ দুৰ্বাৰ মায়া কৰি পখিল কৃষ্ণৰ অন্তে পুৰ দশ দিশ পূৰ্ণ নতু হবে বালকৰ বিচিত্ৰ সজ্জাত সুতি আছে ৰুচিকৰ হে ৰাম ৰুক্মিণী মুখে বেহি আছে নাৰীগণ কেহু নমনিনে হৰি নীলে কয় অসুৰে সমুদ্ৰ মধ্যতনীয়া পেলাইলা সেহিছে গে মহাৰংগে গৃহক চলিলায়াতি বেগে কন্যাগণ সবে চাহিয়া সন্ত ৰুক্মিণী সযতন হিকে পুত্ৰ হৰি নীলে কুনি সবাই বিস্ময়ে দেখি পাৰে হাতলোৰ এখনে আছিল হৰি নীলে কোন চোৰ ৰুক্মিণী কান্দন্ত পৃথিৱীত লুটি পাৰি হা পুত্ৰ প্ৰদুন্ন তোক কোনে নীলে হৰি প্ৰথমৰ পুত্ৰ মোৰ ইয়াতি সুকুমাৰ কোনে আখি দিলে মোৰ বুকুত কুঠাৰ অন্তে সপুৰ কছাৰী কন্দনৰ ধ্বনি একঠাই ভৈলা সবে যদুবংশে শুনি সবেও কান্দন্ত দেখি পৰম বিস্ময় লগতে কান্দন্ত দেৱ দৈৱ কীৰ্তনয় সকলে জানন্ত যদি দৈৱকী নন্দন ঐ তথাপি কাহুতন কহিল নাৰায়ণ বিষয় লোকৰ দুখ সুখ দেখাৱন্ত এইৰাম ভকত জনৰ তাত বিৰাগ জনান্ত হীৰা নহিকে কৃষ্ণক গৃহে অসুৰ প্ৰবেশ যাৰ নাম ধ্বনিতে প্ৰলাহিত সুদিশ তানকি পুতক হৰি লৈয়া যাই অসুৰ জানিবা সকলো
বলে তুই মাধৱৰ হেৰাম যাদৱ বংশৰ শোক কাহিনী থাকুক পদুন্যৰ যেন ভৈল শুনিও দাৰুণয় শুনে নিয়া সমুদেৱ বলবন্ত মুছে পাই দেখনে গিলিল নভৈলন্ত জীৰ্ণ থাকি মৎস্যৰ গৰ্ভত ঈশ্বৰৰ বীৰ্য হৈব কোনমত হেৰা মৎস্যৰ গৰ্ভত জীৱে আশা কতো কাল তাত পাছে কৰিব তেমে লীল মহাজাল আন মৎস্য সমে পাছে তাক লগ পাইল মহামৎস্য দেখি পাছে ৰাজাত যোগাইল দেখিয়া খবৰ সুৰ মহাৰংগ মনে ৰন্ধন মন্দিৰে মৎস্য পঠাইলা তেখনে মৎস্য কাটিবা কহৰিগ আছে তীক্ষ্ণ তৰ কাটিলে ক মৎস্য চৰ মস্তক ঠোঁটৰ দেখিলে ক তাতে সুপ কাৰণাৰী চয় অদ্ভুত বালগুটি গৰ্ভতী আশয় হীৰা পেট চিহিৰি দাসী গণে কাটিল যতনে ৰতিৰ আগতনিয়া দিলাৰ গমনে হীৰাম দেখি মায়া ৰতিৰ ৰম ৰংগ মন ধুৱাইলা কোহলা তলয়া পিয়াইল তস্তৰ ৰাম সৰ্বাকে সুন্দৰ তনু শ্যাম কলিবৰ কমল নয়ন মুখ লয় ধৰ অৰুণ চৰণ কৰ কমল দীপিতি নীলয়াঙ্কুৰ চিতকেশ কুণ্ডল পংকজি সবাকো সম্বোধি ৰতি বুলিল তুলনীয়া পুত্ৰ কৰি অতুলিব হেৰা মৰাম এহি ভুলি পৰময়ানন্দ মহাসতী পুত্ৰ বিধি কামত তুলন্ত দিনে ৰাতি অন্তৰত গল তনৰদ মহামুনি ৰতিৰ আগত সবি কহিলা কাহি
পুত্র নুবুলিবা তো জয়হিনী জনাথ মাধৱৰ বীৰ্যে ৰুক্মিণীত ভৈল জাত মায়া কৰি অসুৰে শেষৰি আনিলে ক সমুদ্ৰ কপলাইলে মৎস্যে কগিলিলে ক মৎস্যচৰ গৰ্ভত তুমি দেখি সুন্দৰী স্বামীকে সে পুত্ৰ বুলি আছা বৰ নাৰী ইহান তাপয়াতি পাইলে ৰুক্মিণী তুমি তাক ভাল মন্দে ৰাখিবা বনি বৰ ভৈলে কালে সাধিবে গৈ অসুৰক মহাৰংগে বাইলা দুয়ো দাৰ কাপোৰক দেখে গুচিবে ৰুক্মী নিৰৈ ভালবতে ৰাখি তজু বৈৰী নাৰদৰ এতে কবচন শুনি শান্তি আনন্দে ব্যাপিল তজু বিস্ময়ে গুণন্তি দণ্ডবতে নাৰদক কৰিলা প্ৰণাম আংশী নাৰদ কচলি গৈল পূৰ্ণকাম এৰা মহাৰোগে কামত লণ্ডৰতি নাৰী একোদিন কৰি গুণ স্নেহ কৰি দেশন্তে কমল মুখ হসিত বদন ঐৰাম সাৱতীয়া সতীয়ালিংগত ঘনে ঘনে ৰাতি দিনে ৰতি সতি গুণগমনন্ত ইতিখনে মোৰ স্বামী ভৈলন্ত যুৱত নিতে এক কলাবাসী মন নৰকয় মাতৃ বুলি উঠন্ত ৰতিৰ কুলে যায় আই আই বুলিয়া মাতন তকু চৰি হাঁহি সতি কিছু নুবু লন্ত চুমা